আপুনি যে ইটা দি এখন ওয়াল নিদি পেলাই এনে ধৰণৰ যে ৰেডিমেড ওয়াল লগাইছে ইয়াৰ উদ্দেশ্যটো কি? বাউন্ডাৰী ওয়াল ভালকৈ কাটিবলৈ গ'লে চিমেণ্টৰ কথা আহি পৰিল, বালিৰ কথা আহি পৰিল, ইটাৰ দাম আহি পৰিল। মই তেনে মিস্ত্ৰীৰ লগত সমানে সহযোগ কৰিব নোৱাৰিম, মই লগত থাকিব নোৱাৰিম। মানে আপুনি শিক্ষক হয়, হয়। আপুনি যিহেতু চৰকাৰী চাকৰি কৰে আপোনাৰ হাতত সময় বহুত বেছি নাথাকে, গতিকে আমি মিস্ত্ৰীৰ লগত লাগি থাকিবলগীয়া হোৱা নাই, প্লাছ আপোনাৰ সময় বাচিছে, টকাও বাচিছে। এনে ধৰণৰ ইটাৰ ওয়ালতকে ৰেডিমেড ওয়ালত খৰচটো বহুত কম হৈছে। বহুত কম হৈছে। মাটি কিমান আছে আপোনাৰ? আঢ়ৈ কথা। আঢ়ৈ কথা মাটি। সময় কিমান লাগিছে? 4 দিন লাগিছে। ইয়াৰ কোৱালিটি কেনেকুৱা? লাত মাৰি দিলেও নাভাঙে। কিয় ভাঙিব? ৰেডিমেড বাউণ্ডাৰী ৱাল যদি আপোনালোকে বহুদিনৰ পৰা ভাবি আছে ঘৰৰ বাউণ্ডাৰী মাৰিম বুলি, তেনেহলে আপোনালোকে এনে ধৰণৰ ৰেডিমেড বাউণ্ডাৰী ৱাল লগাবলৈ পাৰিব। আগতে মানুহে ইটা দি পেলাই ৱাল দিছিলে, এনে ধৰণৰ ৱাল দেখিছে। এনে ধৰণৰ যদি আপোনালোকে ৱাল দিয়ে সময়ো বহুত বেছি লাগে, লগতে বহুত টকা আপোনালোকৰ খৰচ হ'ব যদি আপোনালোকে এনে ধৰণৰ ইটা দি এখন ৱাল দিয়ে। এতিয়া বৰ্তমান সময়ত ওলাই গ'ল ৰেডিমেড বাউণ্ডাৰী ৱাল। মাটি টুকুৰাৰ মালিকো মোৰ লগতে আছে, তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম যে তেখেতে এনে ধৰণৰ এখন ইটাৰ ৱাল নলগাই পেলাই এনে ধৰণৰ যে ৰেডিমেড ৱাল লগালে ইয়াৰ উদ্দেশ্যটো কি? নমস্কাৰ দাদা। নমস্কাৰ। আপোনাৰ শুভ নামটো জনাব। শ্ৰী সোণাৰাম কুমাৰ। মোৰ লোকেশ্যনটো ৱেষ্ট কাৰ্বি আংলং দুৱাৰামলা সমষ্টি হয়। আপুনি যে ইটা দি এখন ৱাল নিদি পেলাই এনে ধৰণৰ যে ৰেডিমেড ৱাল লগাইছে ইয়াৰ উদ্দেশ্যটো কি? ইয়াৰ উদ্দেশ্য হ'ল আপোনাৰ ৰেডিমেড ৱাল দিয়াৰ কাৰণটো হ'ল কি, বাউণ্ডাৰী ৱাল ভালকৈ কাটিবলৈ গ'লে চিমেণ্টৰ কথা আহি পৰিল, বালিৰ কথা আহি পৰিল, ইটাৰ দাম আহি পৰিল। মই এতিয়া ছাৰ্ভিচ কৰা মানুহ, মই তেনে মিস্ত্ৰীৰ লগত সমানে সহযোগ কৰিব নোৱাৰিম, মই লগত থাকিব নোৱাৰি ৰেডিমেড ৱাল লগাই দিলোঁ। মই লগত থাকিব নালাগে, তেওঁলোকে সম্পূৰ্ণ ক্লিয়াৰ যেতিয়া নেকি কৰি শেষ হোৱাৰ লগে লগে মোক জনোৱাৰ লগে লগে মই আহি উপস্থিত হ'লো। উপস্থিত হোৱাৰ লগে লগে চাই পেলাই আৰু ধুনীয়াকে মই আৰু জোখ মাপ কৰি পইচাটো ক্লিয়াৰ কৰিলোঁ। আপুনি বৰ্তমান কি কামত কৰ্মৰত হৈ আছে? মই স্কুলত কাম কৰোঁ। মানে আপুনি শিক্ষক হয়? হয়। আপুনি যিহেতু চৰকাৰী চাকৰি কৰে আপোনাৰ হাতত সময়ো বহুত বেছি নাথাকে, গতিকে আপোনাৰ এনে ধৰণৰ ৰেডিমেড ৱাল লগাওঁতে আপুনি মিস্ত্ৰীৰ লগত লাগি থাকিবলগীয়া হোৱা নাই, প্লাছ আপোনাৰ সময়ো বাচিছে, টকাও বাচিছে। খৰচটো কম হৈছে নে বাৰু? খৰচটো যথেষ্ট কম আপোনাৰ। এনে ধৰণৰ ইটাৰ ৱালতকে ৰেডিমেড ৱালত খৰচটো বহুত কম হৈছে। বহুত কম হৈছে। আৰু মিস্ত্ৰীৰ লগত আপুনি লাগি থাকিবলগীয়া হোৱা নাই? হোৱা নাই। তেখেত এজন যিহেতু শিক্ষক হয়, আজিকালি সকলো কামৰ লগত ব্যস্ত হৈ থাকে। চৰকাৰী যিসকলে চাকৰি কৰে চাকৰি কামত ব্যস্ত, লগতে যিসকলে বৰ্তমান ব্যৱসায় কৰি আছে ব্যৱসায় কামত ব্যস্ত, গতিকে সকলোৰে হাতত আজিৰ সময়ত সময় নাথাকে। এনে ধৰণৰ যদি এখন ইটাৰ ৱাল দিয়ে সময়টো বহুত বেছি লাগে, বহুত সময় লাগি যায়, এমাহ, 1.5 মাহ, 2 মাহ লাগি যায় যদি আপোনালোকৰ মাটি বেছি থাকে। যদি আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল লগাই তেনেহলে সময়ো খুব কম লাগে আৰু কম খৰচত আপোনালোকে ঘৰৰ বাউণ্ডাৰী মাৰিবলৈ পাৰিব এনে ধৰণৰ ৰেডিমেড ৱাল লগাই পেলাই। মাটি কিমান আছে আপোনাৰ? মাটি মোৰ ইয়াত আঢ়ৈ কথা। আঢ়ৈ কথা মাটি আছে দাদাৰ, আৰু আঢ়ৈ কথা মাটিতে আপুনি ৰেডিমেড ৱাল লগাইছে? লগাইছো, সম্পূৰ্ণ লগোৱা হৈছে। সময় কিমান লাগিছে? 4 দিন লাগিছে। আঢ়ৈ কথা মাটিত আপুনি কৰিছে 4 দিন লাগিছে? 4 দিন লাগিছে। আপুনি যদি এনে ধৰণৰ যদি এখন ইটাৰ ৱাল দিলে হয় আঢ়ৈ কথা মাটিত কিমান সময় লাগিলে হয়? 1 মাহ ওচৰা-ওচৰি লাগিলে। আপুনি যিহেতু চাকৰি কামত ব্যস্ত হৈ থাকে গতিকে আপোনাৰ হাতত সময় খুব কম থাকে, গতিকে সদায় সময় বাচি গৈছে, লগতে পইচাও বাচিছে। যদি আপোনালোকে ভাবিছে কম খৰচত ঘৰৰ বাউণ্ডাৰী মাৰো বুলি এনে ধৰণৰ ৰেডিমেড ৱাল আপুনিও লগাবলৈ পাৰিব। আৰু বৰ্তমান বেলেগ এটা চাইটত আহিলো, একেজন মালিকৰে দুঠাইত মাটিত কৰি আছে আপোনালোকে দেখিব পাৰিছে, আৰু মিস্ত্ৰীয়ে বৰ্তমান সময়ত ৰেডিমেড ৱাল লগাই আছে। আৰু এয়া হৈছে ৰেডিমেড ৱাল লগোৱাৰ স্বত্বাধিকাৰী। নমস্কাৰ দাদা। নমস্কাৰ। আপোনাৰ শুভ নামটো জনাব। মোৰ নাম ফৰিদুল ইছলাম। আমাৰ কোম্পানীখনৰ নাম এছ কনষ্ট্ৰাকশ্যন। অসমৰ যদি কোনোবাই লগাও বুলি ভাবিছে এনে ধৰণৰ ৰেডিমেড ৱাল, ইয়াৰ প্ৰচেছটো কেনেকুৱা হ'ব? ইয়াত ধৰি লওক আপোনাৰ ইটা চিমেণ্টৰ আজিকালি যি বস্তু আপোনাৰ মিলাই পিনে যোগান ধৰোতে যি পইচা যায় সিহঁতৰ, এটা ৱাল দিলে আপোনাৰ যদি 1 লাখ টকা যায় তাত আপোনাৰ 40% টকাতে এইটো ৱাল বনাব পাৰিব। মানে কম খৰচত পাৰিব? একদম বহুত কম খৰচতে বনাব পাৰিব। মানে আপোনালোকে কম খৰচতে ৰেডিমেড ৱাল লগাবলৈ পাৰিব। যদি আপোনালোকে আজিৰ দিনত এখন ইটাৰ ৱাল দিবলৈ যায় তেনেহলে খৰচটো বহুত বেছি পৰে, চিমেণ্টৰ দামো বহুত বেছি হয়, লগতে এটা ইটাৰ দাম এতিয়া মাৰ্কেটত 10 টকাৰ পৰা 12 টকা 13 টকা পৰ্যন্ত এটা ইটাৰ দাম, গিটি আছে, লগতে মিস্ত্ৰী খৰচ আছে, আৰু সময় বহুত বেছি লাগে। যিহেতু আজিকালি সকলো কামত লৈ পেলাই ব্যস্ত হৈ থাকে, চৰকাৰী চাকৰিয়ালসকলে চাকৰি ক্ষেত্ৰত ব্যস্ত, ব্যৱসায়ীসকলে ব্যৱসায়ৰ লগত ব্যস্ত হৈ থাকে, গতিকে সময় বচাওঁ বুলি যদি ভাবিছে, টকা বচাওঁ বুলি যদি আপোনালোকে ভাবিছে এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব। ইয়াৰ কোৱালিটি কেনেকুৱা? লাত মাৰি দিলেও নাভাঙে। কিয় ভাঙিব? লাত মাৰি দিছে তথাপিও ভাঙা নাই, মানে পুৰা হেভি কোৱালিটিৰ হয়। ইটাৰ ৱালৰ সমানে হেভি হ'ব নে? একদম হেভি আছে। বহল কিমান আছে? 4.5 ফুট আছে। থিকনেছটো কিমান আছে? 1.5 ইঞ্চি আছে। পোষ্টটো কিমান মিটাৰৰ মূৰে মূৰে দিয়ে? 4.5 ফুট মূৰে মূৰে পিলাৰ আছে।
4.5 ফুট মূৰে মূৰে মানে এটা পোষ্ট দিয়ে আৰু এখন স্লেপত ৰড কেইডালকে দিয়ে ৰডডাল এনেকা আছে 4ডাল আৰু এনেকা আছে 8ডাল হেভি হয় পুৰা একদম পুৰা হেভি পোষ্টত কিমান দিছে পোষ্টত আপোনাৰ 3ডালকে আছে 8 mm ৰড আছে 12ডাল টোটেল স্লেপত ৰড আছে পোষ্টত আছে 3ডালকে ৰড দিয়া হৈছে মানে খুব মজবুত কোৱালিটিত বনাইছে আৰু কিমান ফুট ফুটে পোষ্ট মোটামুটি ধৰি লওক 2 ফুট পোতা হয় 2 ফুটৰ পৰা ধৰি লওক আপোনাৰ 1 ফুট মান মাটি দিয়া হয় ফুল 1 ফুট ডালাই দিয়া হয় লাগিলে চাই লওক আকৌ চাই লওক লাট মাৰি দিছে লাট মাৰি দিয়াৰ পিছতো কোনো কাৰণত ফাটি যোৱা নাই ভাঙা নাই মানে এই ৱালৰ কোৱালিটি খুব ভাল হয় কিমান মাটি আছে ইয়াত 3 কটা মান হৈ যায় 3 কঠা মান হ'ব 3 কঠা মাটিত বৰ্তমান ৰেডিমেডৰ লগাইছে মাত্ৰ 3-4 দিন সময়তে হৈ গৈছে এতিয়া যদি এখন ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন কিমান মান সময় লাগিলে হয় কমসে কম হলতে 1 মাহ লাগিলে এক মাহৰ কামটো মাত্ৰ 3 দিনত হৈ আছে কিছুমানৰ যদি বাজেটটো অলপ কম থাকে যদি ভাবিছে যে মোৰ হাতত ৰেডিমেড ৱাল লগাবৰো ইমানখিনি টকা নাই তেখেতে বেলেগ কিবা অপচন আছে নেকি ফেন্সিংৰ কৰি দিম আপুনি মানে ফেন্সিংৰো কৰে লগতে ৰেডিমেড ৱালৰো কৰে ফেন্সিংটো ধৰি লওক মানে কিছুমানৰ মাটি আছে 20 বিঘা 30 বিঘা ইটা দি মাৰিলে আপোনাৰ ইমান টকা লাগিব এইটো ৱাল মাৰিলে যদি বাহেদি তাতিছে কুৰা দিয়া সময়টো বহুত বেছি লাগে টকা বহুত বেছি লাগিব ফেন্সিং মাৰিলে বহুত কম খৰচতো হৈ যাব এনে ধৰণৰ যদি ৰেডিমেড ৱাল লগায় ইয়াৰ লাষ্টিং কিমান বছৰ কৰে এটোতো ধৰি লওক 50 বছৰ যাব কোনো টেনচন নহব 50 বছৰ যাবগে একদম 50 বছৰ যাব আৰু যি ফেন্সিংৰ কথা কৈছিলে ফেন্সিং যদি কোনোবাই লগাও বুলি ভাবে তাৰ লাষ্টিং কিমান কৰিব ফেন্সিংটো ধৰি লওক আপোনাৰ 60-70 বছৰ যাব কি এইটো এলুমিনিয়াম জিআই হয় এইটো টাটাৰ জিআই বুলি কোৱা হয় ফেন্সিং লগালে মানুহে জেওৰা দি যি পইচা যায় তাতকে আমি জেওৰা পকা পোষ্ট লগাই হেতু পইচাত কৰি দিব পাৰি মানে তাতি চেকুৰা খৰচত আপুনি ফেন্সিং তাৰৰ নেট লগাই দিব পাৰিব তাতি চেকুৰা খৰচত আপোনালোকে ফেন্সিং তাৰৰ নেট লগাবলৈ পাৰিব যদি আপোনালোকৰ বাজেটটো কম এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ যদি আপুনি সক্ষম নহয় তেনেহলে আপুনি ফেন্সিং নেটৰ বাউণ্ডাৰী আপোনালোকে মাৰিবলৈ পাৰিব উজনিৰ পৰা নামনি সকলোতে যাবনে আমি অসমৰ যিকোনো ঠাইতে কৰিব পাৰিম সমগ্ৰ অসমতে তেখেত যাব জাষ্ট স্ক্ৰিনত নম্বৰ দিয়া হৈছে এটা ফোন কৰক আৰু ফোন কৰি পেলাই কওক মাটিৰ হিচাপ দিয়ক আপোনালোকৰ ঘৰত গৈ পেলাই গোটেই মেটেৰিয়েলছ লৈ গৈ পেলাই লগাই দিব কম খৰচত কম সময়ৰ ভিতৰতে লগাই দিব আৰু এনে ধৰণৰ ৰেডিমেড ৱাল কেনেকুৱা সিস্টেমত লগায় এটো আমি ধৰি লওক কোনোবা দুই কয় স্কয়াৰ ফুটত লগাম আমি স্কয়াৰ ফুটতে লগাব পাৰিব দুই কয় মিটাৰ জুনে যেনেকে বুজে তেনেকে আমি কৰি দিব পাৰিম মানে মিটাৰ সিস্টেমটো কৰে স্কয়াৰ ফিটতো কৰে দাদাৰ বৰ্তমান বেলেগ এটুকুৰা মাটিত কাম চলি আছে আপুনিতো আপোনাৰ নিজৰ ঘৰত লগাইছে লগাইছো এখিনি মাটিও আপোনাৰে সেইটো মোৰে ঝাৰু গুটাম মানে ভাড়া দি আছো দাদাই নিজৰ ঘৰত লগাই ভাল পাইছে কাৰণে আপুনি ইয়াতো লগাইছে অসমবাসী ৰাইজক কিবা বাৰ্তা দিব নেকি আপোনাৰ জৰিয়তে দুৰ্বলতা মানুহ মই মোৰ মানে টকা পইচা নাই টকা পইচা কমজুৰি হোৱাৰ কাৰণে সেই ৱালটো লগাবলগীয়া যত্ন কৰিলো মই ইটাৰ ৱাল কাটিম বুলি ভাবিলো কিন্তু এতিয়া মই মিস্ত্ৰীৰ লগত যোগাযোগ কৰিলো বহুত টকা যায় বহুত খৰচা হয় এই কথাটো চিন্তা কৰি তাৰপিছত সেই বাউণ্ডাৰী ৱালটো লগাবলৈ মই যত্ন কৰিলো আজি 4 দিনৰ মূৰত তেওঁলোকে আহি পেলাই লগাইছেহি আজি হয়তো এটা কমপ্লিটে হ'ব আমাৰ অসমৰ যিসকল মধ্যবিত্ত মানুহ আছে সেই সকলে যদি এখন ইটাৰ ৱাল দিবলৈ সক্ষম নহয় এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব এই ৱালৰ লাষ্টিংও খুব বেছি হ'ব গতিকে দাদাই লগাইছে আপোনালোকে যদি ভাবি আছে ৰেডিমেড ৱাল লগাও বুলি ঘৰৰ বাউণ্ডাৰী মাৰো বুলি দাদাৰ লগত কন্টেক্ট কৰিব পাৰিব স্ক্ৰিনত ফোন নম্বৰ দিয়া হৈছে তো আজিৰ ভিডিঅ'টো দেখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ সকলোখিনি কৰিব ধন্যবাদ